প্রদেশ কংগ্রেসলৈ আহি আছে নতুন আলহী। নহাজত হাজু হৈছে কংগ্রেস। কংগ্রেসৰ কাৰ্যালয়ত লাগিব সুনতেল। পিছে দলীয় এনে সিদ্ধান্ত কার্যকরী কৰিবলৈ লওঁতে হঠাৎ অথন্তৰ। মানবেন্দ্র শর্মা কমপ্লেক্সত সুনতেল লগোৱাত বাধা অকন বৰাৰ। সুনতেল লগোৱা কর্মীক বাহির হওয়ার নির্দেশ অকন বৰাৰ। অকন বৰা ডাঙরিয়া সোমাই গল, সোমাই আহি পেলাই কলে যে ইয়াতে কি হয়েছে, বোলে এটা রং করব দিছে। বোলে কোনে করব দিছে? হেৰি রমানাদাই করব দিছে। বোলো রং করব দিছে নি? ইয়াতে রং করব নোৱাৰিব নহয়। বোলে না, ইয়াতে বন্ধ করা। নহাজত হাজু হবলৈ লোৱা কংগ্রেস কার্যালয়ৰ রূপ দেখি হঠাৎ খং ক্ষোভত ফাটি পৰিল প্রাক্তন মন্ত্রী অকন বৰা। মই তাতে বহি আছো, তেওঁ আহি সোমালেহি, গোদরেজটো খুলিলে, খুলি পেলাই পর্দা কেইখন কি হল সুধিছে। ইয়াতে ফাইল আছে। বোলো ফাইল কি হল মই নেজানো, ফটোবিলাক কি হল? ফটোবিলাক বোলো মই সেই পিছপিনি থৈছোঁ এইটো। তেতিয়া তাৰপিছত কলে যে এইটো কংগ্ৰেছৰ পইচা কিনা ফটো নহয়, এইটো মানস বৰাৰ পইচাৰে কিনা ফটো। দুদিন আগলৈ প্ৰদেশ কংগ্ৰেছৰ মহানগৰ জিলাৰ দায়িত্বত আছিল অকন বৰাৰ পুত্ৰ মানস বৰা। মানস বৰা মহানগৰ জিলাৰ দায়িত্বত আছিল, সেই সূত্ৰে শর্মা কমপ্লেক্সৰ এই ঘৰটো মানস বৰাই ব্যৱহাৰ কৰিছিল। পিছে কংগ্ৰেছত এতিয়া অবৰ্তমান অকন বৰাৰ পুত্ৰ মানস বৰা। পিছে মানস বৰাই কংগ্ৰেছ এৰিলেও কাৰ্যালয়টো এৰিব নিবিচাৰে পিতৃ অকন বৰাই। সেয়ে উক্ত কাৰ্যালয়ত প্ৰৱেশ তথা সুনতেল লগাবলৈ বাধা দিলে অকন বৰাই। তেনে কোনো কোৱা নাই, মোৰ অৰ্ডাৰ নহয়। মানস বৰাৰ প্ৰশ্ন এলা হয় নাই, মানস বৰাৰ নামেই উঠাব নোৱা নাই। মানস বৰাৰ সম্পৰ্কত মানে জানো। পিতৃ অকন বৰাৰ এনেদৰে বাৰে বাৰে বাধাৰ পিছতে অসন্তুষ্ট প্ৰদেশ কংগ্ৰেছ, যাৰ বাবে শ্ৰমিক বনোৱাৰ সৈতে বাক বিতণ্ডাত লিপ্ত অকন বৰাক সকিয়নি দিবলৈ মানবেন্দ্ৰ শৰ্মা কমপ্লেক্সলৈ আহিল প্ৰদেশ কংগ্ৰেছৰ প্ৰতিনিধি। বহু আলোচনাৰ অন্তত অৱশেষত সুৰ সলনি কৰিলে অকন বৰাই। সুনতেল লগোৱাত বাধা দিবলৈ নহয়, কাৰ্যালয়টোত হেনো নথি পত্ৰহে বিচাৰিছিলে অকন বৰাই। বস্তুখিনি ৰুমত আছে, মই সুৰক্ষিত আছে বুলি ভাবিছোঁ, তেওঁ যিহেতু জেনেৰেল ছেক্ৰেটাৰীজন। কিন্তু কিন্তু যেতিয়া নেদেখিলোৱে, তেওঁৰ জুনিয়ৰে নাই বুলি ক'লে, মই নাজানো বুলি ক'লে, গতিকে ডকুমেণ্টখিনি এইখিনি ওচৰতে কাষতে ৰুম আছে, তাত জমা থ'ব পাৰিলে হেঁতেন। গতিকে সেই ডকুমেণ্টৰ ওপৰতহে প্ৰশ্নটো আহিছে, ৰুমটোৰ ওপৰত প্ৰশ্ন অহা নাই। তাৰ মাজতে অকন বৰাই অকপতে ক'লে সি বিজেপিত যোগদান কৰাৰ কথা মোক এবাৰলৈও নজনালে। পুত্ৰটো মোৰ পিতা পুত্ৰৰ সম্বন্ধটো বেলেগ বস্তু। ৰাজনীতি মানস বৰাই মোক সুধি কৰা নাছিলে, গতিকে তেওঁ মোক জইন কৰিছেও তেওঁ নিজৰ হেৰিয়ত মতত, আৰু তেওঁ কিবা বেলেগ দিছে ক'ৰবাত গৈছে যোৱাটোও তেওঁ নিজৰ মত। পলিটিক্সে কৰিছে নিজা হিচাপত, ডিচিশ্যনবিলাক তেওঁ নিজা। গুৱাহাটীৰ পৰা বলেন ভট্টাচাৰ্যৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।